কেনেকুৱা আছে সকলোৱে, আশা কৰিছোঁ সকলোৱে ভালে আছে। তো বহুত সময়ত এটা ধুনীয়া ব্লগ লৈ আহিছোঁ, আশা কৰিছোঁ আপোনালোকে সকলোৱে চাব। তো আজি হৈছে ছানডে আৰু ছানডে আমি গোটেইকেইটা আহিছোঁ ওলাই আৰু আৰু আমাৰ এইখন মানে ঘৰৰ ওচৰতে এখন আমাৰ ৰিজৰ্ট আছে আৰু বহুতেই মানে ধুনীয়া হয়, লগতে একদম মানে নতুন হয়। চ' বেছি মানুহ নাহে আৰু মানে বেছি মানুহ এতিয়ালৈকে সেই হোৱা নাই। তো আমি দিনতে আহিলোঁ যিহেতু ৰাতি বহুত মানে ঠাণ্ডা ঠাণ্ডা হয়, আৰু তো সেইটো কাৰণে এতিয়া দিনতে আহিছোঁ। আৰু দিনতে এনেকৈ ৰ'দটো পাইছে, এনেকৈ খেলিব ঠাইকণো পাইছে। তো ল'ৰাই খেলি বহুতেই ভাল পাইছে আৰু ছোৱালীও আহিছে, লগতে মোৰ মা আহিছে। হেল্থ স্কিন হৈছিলে যে প্ৰব্লেম, তাৰ মানে চেকআপ আছিলে, তো চেকআপ আছিলে। তো মাকো আহিলোঁ লৈ আৰু ল'ৰা ছোৱালী দুইটা বহুতেই হেপ্পী আহি ইয়াতে। আৰু একদম মানুহ নাছিলে, অকল মানে আমিয়ে আছিলোঁ আৰু চব কি হেপ্পী, সি একদম অকলে অকলে একদম মানে ৰজাৰ নিচিনাকৈ বহি আছে। তাক মই শুই দিব কৈছোঁ, তো সি ধুনীয়াকৈ শুই দিছে আৰু। তো ল'ৰা ছোৱালীখিনি মানে ল'ৰা ছোৱালী দুইটা মানে য'ত হেপ্পী তাতে আমিও হেপ্পী, হয়নে? তো সেনেকুৱা ভাবিয়ে আমি ইয়াতে আহিলোঁ আৰু এতিয়া আমাৰ ৰেডি হৈ গ'ল খানা। তো চিকেন আৰু মানে পনীৰ দিছিলোঁ, মায়ে চিকেন নাখায় আৰু তো সেইটো কাৰণে মাৰ কাৰণে পনীৰ আৰু প্লেইন ভাত। আৰু যিহেতু ঘৰত এইবিলাক খায়েই থাকোঁ, কিন্তু এনেকৈ কোনোবাই ভাজি পাৰি বনাই দিলে খায়ো ভাল লাগে, হয়নে? তো এনেকৈ আমি খাব বহিছোঁ, লগতে মানে ল'ৰাও বহিছে, পূৰা এখন প্লেট লৈছে, পূৰা হাতেৰে সিও যেনেকৈ আমি খাইছোঁ সেনেকৈ খাইছে ল'ৰা। কিন্তু এইবিলাকত পূৰা এক্টিভ লাগে, ভাত এটা দুটা মুখত গৈছে কিন্তু পূৰা হাতেৰে খাই আছে, কি দুইখন হাতেৰে পূৰা একদম। আৰু এনেকৈ খাই বৈ লৈ আমি গুচি আহিলোঁ। এতিয়া হৈছে নেক্সট ডে 25 ডিচেম্বৰ আৰু আমাৰ কাৰণে বহুত স্পেচিয়েল দিন, কাৰণ আজিৰ দিনতে আমাৰ ছোৱালী আমাৰ মানে জীৱনলৈ মানে আহিছিলে। তো তাইৰ কাৰণে স্পেচিয়েল, আমাৰ কাৰণেও মানে বহুতেই স্পেচিয়েল হয়। আৰু ঘৰতে চাকিখন প্ৰথমতে মানে লগালোঁ, তাইকো দিব ক'লোঁ আজি মা তুমি যিহেতু তোমাৰ আজি জন্মদিন, তো মানে ভগৱানক মই চাকি গছ দিয়া, নমো কৰা এনেকৈ, আৰু মই শৰাইও দিছোঁ অকণমান, আৰু এনেকৈ শৰাইকণ দি পেলাই এতিয়া আকৌ আমি মানে গণেশ মন্দিৰ যাম, চাইবাবা মন্দিৰ যাম। তো ভিডিঅ'টো চাই থাকিব আৰু এনেকৈ শৰাইকণ দি ল'ৰাক নিনিলোঁ, মানে ল'ৰা আৰু হাজবেণ্ড ঘৰত থাকিলে, আৰু মই মোৰ মা আৰু ছোৱালী আমি গ'লোঁ। এয়া প্ৰথমতে গ'লোঁ চাইবাবা মন্দিৰ, এইটো বাৰু গণেশগুৰিত আছে। তো এনেকৈ গ'লোঁ, যাই পেলাই চাকি চাকি দিলোঁ। আৰু মই যে চাই বা বহুত বিলিভ কৰোঁ, প্ৰত্যেকটো আপদ বিপদ প্ৰত্যেকটো যেন প্ৰত্যেকখনত যেন মই চাই বা পাওঁ, মোৰ সেনেকুৱা লাগে, বহুত বিলিভ কৰোঁ। আৰু সেইটো কাৰণে মাকো লৈ আহিছোঁ, মাৰো যিহেতু গা চা বেয়া হৈ থাকে, মাকো কৈছোঁ মা তুমি অলপমান সেৱা চোৱা কৰা। তো মাও সেৱা কৰিলে, তাৰপিছত আমি ইয়াতে সেৱা থোৱা লৈ তাৰপিছত আমি গ'লোঁ এতিয়া গণেশ মন্দিৰ। তো আপোনালোককো দেখালোঁ, কিন্তু আছিলে মানুহ, ভালকৈ মই ভিডিঅ' শ্বুট কৰিব নোৱাৰিলোঁ। আৰু যিহেতু ইমান পপুলাৰ ইউটিউবাৰ নহয়, চবতে মানে মোবাইলটো এনেকৈ লৈ থাকিব, কিবা এটা লাজ লাগে দেখোন, মই নাজানো কিয় লাজ কৰোঁ ইমান। তো তথাপিতো মই যিমান পাৰোঁ সিমান মানে হেৰি কৰি আপোনালোকক গণেশ মন্দিৰটো দেখাব চেষ্টা কৰিলোঁ। তাৰপিছত এই আহিলোঁ ঘৰলৈ আহি মই পায়সটো হাজবেণ্ডক বনাব দিছোঁ। মানুহ বেছি মানে সন্ধিয়া আমাৰ ওচৰ পাঁজৰৰ খুব বেছি 15জনমান মানুহ হ'ব আৰু। তো এইখিনি চাহ খাম লগে ভাগে হৈ, যিহেতু ৰু বহুত সৰু আছে সেইটো কাৰণে ইমান বেছি মই ডাঙৰকৈ পাতিব নোৱাৰোঁ। আৰু এয়া মোৰ আজি পাকঘৰ অৱস্থা নাই, এয়া মটৰৰ ঘুগুনি বনাইছোঁ, লুচি ঘুগুনি এনেকৈ কিবাকিবি আমাৰ আয়োজন কৰিছোঁ আৰু। আৰু এয়া পোলাওৰ কাৰণে চাউল দিছোঁ মই তিয়াই, জহা চাউল, লগতে পনীৰ বনালোঁ। পনীৰ চনীৰ বনাই একদম ৰেডি কৰি লৈ মই গা পা ধুই চাকি গছ দিলোঁ আৰু এবাৰ সন্ধিয়া দি পেলাই এতিয়া মই পোলাওটো আছোঁ বনাই, কাৰণ মই পোলাওটো ঠাণ্ডা হ'লে ভাল নালাগে, গৰম গৰম হৈ থাকিলে অকণ ভাল লাগে, সেইটো কাৰণে পোলাও আছোঁ বনাই।
আৰু অলপ পিছত জানুৰ কেক ৰেডি হৈ গ'ল। আৰু এতিয়া আলহীবিলাক আহিলে মানে হেয়া নহয় দেই, আলহী নহয় বা কাষৰ আৰু কোনো আলহী অহা নাই, যিখিনি আমাৰ মানে ওচৰ চুবুৰীয়া আছে মানে তেওঁলোকে মানে আৰু আৰু এনেকৈ কিবা এটা লাইট মানে আহিছিলে লৈ মানে জ্বলাই দিলে। তাকে মানে বাজনীয়ে সুধি আছিলে যে দিলে মানে কেকত মানে পৰিব নেকি, আৰু এইটো হাজবেণ্ডে লৈ আহিছিলে এইটো, কিন্তু হাজবেণ্ডে এইটো পূৰা হাঁহি আছিলে মানে ফুটিব বুলি, কিন্তু কোনো পধ্যে নুফুটিলে। চাব হাজবেণ্ডৰ হাঁহি মানে মাৰ খাই গ'ল, চেষ্টা কৰি কৰি হাৰ মানি গ'ল, নাই নুফুটিলেহে নুফুটিলে, তামাম হাঁহি উঠিছে মই পিছত এইটো ভিডিঅ' চাই। হাজবেণ্ডে চেষ্টাই কৰি আছিলে, চেষ্টাই কৰিছে কেক কাটিলে নাকাটিলে সেইটো নাই আৰু, হাজবেণ্ডে পূৰা চেষ্টা কৰি আছিলে সেইটো মানে ফুটাবলৈ, কিন্তু কোনো পধ্যে নুফুটিলে সেইটো। আৰু এয়া ল'ৰা কেক কোনো পধ্যে নাখায়, তাই সেইটো কাৰণে মোকে দিলে খুৱায়, কাৰণ দেউতাকটো ব্যস্ত সেইটো মানে মানে ফুফুটোৱাত। আমাৰ আহি গ'ল ওচৰ চুবুৰীয়া, তো তাহাঁতেও ক'লে যে যিটো বাইদেউ আপুনি ভিডিঅ' কওক মানে হেৰি কৰক যে ব্লগত মানে দি দিব আৰু সেনেকৈ ক'লে। ল'ৰা কোনো পধ্যে কেক নাখায়। তাৰপিছত হাজবেণ্ডে সেয়া কৰি শ্বুট কৰিলে কি কি হৈ আছে এতিয়া, আৰু যে কিবা এটা ঘৰত পাতিলে যিমান মানে সৰুকৈ পাতক, আৰু আপোনাৰ মানে মানে কিটচেনটো যিমানে ডাঙৰ নহওক মানে ঠাই মানে নোজোৰা হৈ যায়, ক'ৰ বস্তু ক'ত যায় কি যায় একো মানে বিচাৰি নোপোৱা হৈ যায়। তো মোৰ এনেকুৱা, আৰু এয়া ছোৱালী চাৰিখন পুৰি খালে বোলে মানে লুচি খালে, তাই মোক মানে এয়া দিলে মানে ইংগিত দিলে আৰু। এয়া মোৰ মাও যিমান পাৰে সিমানখিনি হেল্প মানে দিছে কৰি, আৰু যিহেতু বেছি মানুহ এটা নাই 15 জনমান হৈ মানে হৈছিলে আৰু। তো এনেকৈ সৰুকৈ ছোৱালীৰ মানে বাৰ্থডে'টো মানে সেয়া কৰা হ'ল। তো এতিয়া সেয়া ছোৱালীয়ে গিফ্টবিলাক খুলিছে, কাৰণ যিমানে যি নহওক মানে মানে গিফ্টটো তাহাঁতে সেয়া কৰে ন, আশা কৰে ন। তো এতিয়া আছে তাই খুলি গিফ্টটো, আৰু ইয়াত ষ্টেণ্ড আছিলে পেন ষ্টেণ্ড, কিন্তু কিবা হ'ল মানে গ'ল কিবা হ'ল আৰু, চকলেট পালে ঢেৰ চাৰা। তো আজিলৈকে এইখিনিয়ে আৰু, আৰু বেছি নাই। তো ভিডিঅ'টো কেনেকুৱা পালে জনাব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ঢেৰ মৰম দিব আৰু ভিডিঅ'টো চাব। তো আজিলৈকে এইখিনিয়ে, টাটা বাই বাই, সকলোৱে ভালে থাকক।